খেলটো হল নিয়মটো হল বটল বটল গেম বুলি কয় বটলটো যোনে প্ৰথমত উল্টাব পাৰিব ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড তিনিটা প্ৰাইজ থাকিব প্ৰথম উল্টাজনে প্ৰাইজ পাব ছেকেণ্ডজনে ছেকেণ্ড আৰু থাৰ্ডজনে থাৰ্ড পাব তো আমি ষ্টাৰ্ট কৰিম আমাৰ কোম্পানীৰ ষ্টাফ আমাৰ প্ৰাচীনা হেল্থকেয়াৰ প্ৰাইভেট লিমিটেড কোম্পানীৰ সদস্য আমি বঙাইগাঁও পাঞ্চৰ পৰা আমি আমন্ত্ৰণ জনাইছিলোঁ তেওঁলোকৰ লগত আমি খেলটো ষ্টাৰ্ট কৰিম লগত আমাৰ গুৱাহাটী হেড অফিচৰো বহুত কিছুমান কেণ্ডিডেট আছে বহুত ষ্টাফ আছে সকলোৱে মিলি জুলি আমি খেলটো আজি আয়োজন কৰিছোঁ তো আপোনালোকে চাব ভাল পালে আমাৰ চেনেলটোক লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো আমি চাবলৈ পাব আপোনালোকে প্ৰাচীন অফ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড যিহেতু আমি কোম্পানীৰ ফালৰ পৰা এইটো খেলটো অৰ্গেনাইজ কৰিছোঁ তো এই ভিডিঅ'টো প্ৰাচীন অফ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড কোম্পানীত আমাৰ যোনটো ইউটিউব চেনেল আছে তাতে চাব পাব থেংক ইউ ভিডিঅ'টো চাব
আৰু নাৰু ও তো আজি আমি ইয়াতে সমাপ্ত কৰিছো তো আমাৰ এক্টিভিটিজ যোনটো আছিলে আমি ব্ৰাঞ্চৰ পৰা যোনটো মাতি আমন্ত্ৰণ কৰি আনিছিলোঁ বঙাইগাঁও ব্ৰাঞ্চ আমাৰ এটা গ'ল আছিলে টাৰ্গেট এটা আছিলে আমি ড্ৰামৰ এটা টাৰ্গেট দিছিলোঁ যে 2 লাখ এচিভ কৰিব পাৰিলে আমি ব্ৰাঞ্চ যিকেইটা ব্ৰাঞ্চ আছে আমি গুৱাহাটীলে মাতিম আৰু ইকুৱেল এণ্ট্ৰিপ দিম লগতে চিনেমা হল লগতে গুৱাহাটী শ্বপিং মলটো তো প্ৰথম এচিভ কৰিব পাৰিছিলে প্ৰথম টাৰ্গেটটো এচিভ কৰিব পাৰিছিলোঁ বঙাইগাঁও শাখা তো বঙাইগাঁও শাখা আহিছিলে আমি তেওঁলোকৰ লগত ধুনীয়াকৈ এক্টিভিটিজখিনি আমি কৰিলোঁ লাষ্ট এক্টিভিটিজখিনি আমাৰ এইটোৱে আছিলে গেম বটল গেম ছেকেণ্ড আমাৰ যোনটো আহিব সেইটো আছিলে হাইলাকান্দি ব্ৰাঞ্চ আৰু থাৰ্ড আহিব লখিমপুৰ ব্ৰাঞ্চ সেইটো মাহতে আমি তেওঁলোককো আমন্ত্ৰণ জনাইছোঁ তেওঁলোকে যেন তেওঁলোক যেন সাজু হৈ থাকে আহিবলৈ আৰু লগতে বাকী থকা ব্ৰাঞ্চখিনিক মই এটাই মেছেজ দিব বিচাৰোঁ যিহেতু কোম্পানী এটা গ'ল আৰু এটা টাৰ্গেট তোমালোকে দিছে তো সকলোৱে এচিভ কৰা আৰু সকলোৱে আমাৰ ইয়াতে আহিবলৈ চেষ্টা কৰা আমি এক্টিভিটিজখিনি কৰি ভাল পাম সকলোৱে ভাল পাব গাইজখিনি মটিভেট হ'ব আৰু লগতে গাইজখিনিও এটা ভাল চিন্তাধাৰা ৰাখি আগুৱাই যাব পাৰিব যিহেতু আমি ছিনিয়ৰ হয় আমি সকলোৱে সিহঁতক দেখুৱাই দিয়াটো আমাৰ দায়িত্ব হয় সিহঁতক বুজাই দিয়াটো আমাৰ দায়িত্ব সিহঁতক কৰাটো আমাৰ দায়িত্ব হয় তো সকলো মেনেজাৰলৈকে মই আহ্বান জনাইছোঁ প্ৰত্যেকজন মেনেজাৰে যে নিজৰ নিজৰ গাইজক নিজৰ নিজৰ ব্ৰাঞ্চৰ টাৰ্গেটটো ফুলফিল কৰে আৰু ব্ৰাঞ্চ গুৱাহাটীত আহিবলৈ সক্ষম হয় আৰু অল দ্য বেষ্ট অল অফ ইউ ভালকৈ থাকিব আপোনালোকে বেষ্ট অফ লাক।